হ্যালো ভিউয়ার্স, ওয়েলকাম টু মাই ইউটিউব চ্যানেল ডেইলি ইনফরমেশন। ইমান দিন অপেক্ষাত আপোনালোকৰ বিভিন্ন ধৰণৰ যিবোৰ কোশ্চিন আছিলে মই আনসাৰ দিয়াৰ কাৰণে চেষ্টা কৰিছিলোঁ, বা যিবোৰ আপোনালোকৰ জানিবলগীয়া আছিলে সেইবোৰ দিয়াৰ কাৰণে চেষ্টা কৰিছিলোঁ। তো ইমান দিন পিছত আপোনালোকৰ আৰু এটা জানিবলগীয়া বিষয় বা আপোনালোকৰ প্ৰশ্নৰ উত্তৰ লৈ আহিছোঁ। সেয়া হৈছে আমাৰ পলিটেকনিক, যে আসাম পলিটেকনিক যিটো আছিলে, যে পলিটেকনিকৰ যিটো এণ্ট্ৰেন্স এক্সাম হয়, মানে এডমিশ্যন টেষ্ট হয়, সেই এডমিশ্যন টেষ্টটো কেতিয়া হ'ব। আমি যেতিয়া ইয়াৰ আগত দিছিলোঁ বা মোৰ ফ্ৰেণ্ডহঁতে বহুতকেইজনে দিছিলে, তো মোৰে ফ্ৰেণ্ড কিছুমানে আৰু কিছুমান চিনাকি সকলোৱে কৈছিলে যে ইয়াৰ পিছত কেতিয়া হ'ব, আমাক ইনফৰ্ম কৰিব, আমিও সেইটো এণ্ট্ৰেন্স এক্সাম দিম বা সেই এডমিশ্যন টেষ্টটো দিম। এতিয়া সেই এডমিশ্যন টেষ্টৰ আগত আমি ফৰ্ম ফিল আপ কৰিব লাগিব। সেই ফৰ্ম ফিল আপৰ ডেট অলৰেডি আহি গ'ল, ইতিমধ্যে আহি গৈছে, সেইটো আপোনালোকক বিস্তৃত দেখাই দিম আৰু লাষ্ট ডেট কেতিয়া, আৰু আমাৰ সেই টেষ্ট যিটো এণ্ট্ৰেন্স এক্সাম, আমাৰ এডমিশ্যন টেষ্ট যিটো কয় পেট বুলি কয় যে পলিটেকনিক এডমিশ্যন টেষ্ট, সেই টেষ্টটো আমাৰ কেতিয়া হ'ব সেইটো আপোনালোকক দেখাই দিম। আপোনালোকে সেইটো গোটেইখিনি চাই থাকক, ভিডিঅ'টো শেষলৈ চাই থাকক। বিভিন্নজনে মোক কৈ আছিল যে আমিও পলিটেকনিক পঢ়াৰ ইচ্ছা হৈ আছে, যিটো জুনিয়ৰ ইঞ্জিনিয়াৰিং বুলি কয়। তো আপোনালোকে মোক আগতেই জনাবলৈ কৈছিলে, ইনফৰ্ম দিয়াৰ কাৰণে কৈছিলে। তো এতিয়া মই সেই ইনফৰ্মেশ্যনটো, সেই নটিফিকেশ্যনটো মই আজি পাইছোঁ, মোৰ হাতত আহি পৰিছে। তো আপোনালোকক সেইখিনি ডিটেইলছ দেখাই দিম। তো আপোনালোকে সেইখিনি ডিটেইলছ চাই লওক, কেতিয়াৰ পৰা এক্সামৰ ৰেজিষ্টাৰ কৰাৰ কাৰণে, আমাৰ অনলাইন ৰেজিষ্টাৰ কৰাৰ কাৰণে ষ্টাৰ্ট হ'ব, লাষ্ট ডেট কেতিয়া হ'ব আৰু আমাৰ এক্সামটো কেতিয়া হ'ব, গোটেইখিনি আপোনালোকক দেখাই দি আছোঁ। আৰু যিসকলে পলিটেকনিক পঢ়িব বুলি আশা কৰি আছিলে বা জুনিয়ৰ ইঞ্জিনিয়াৰিং পঢ়িব বুলি আশা কৰি আছিলে, তেওঁলোকলৈ এই ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব। তো বলক ভিডিঅ'টো আপোনালোকে গোটেইখিনি ডিটেইলছ চাই লওক। বন্ধুসকল, এইখনেই হৈছে যে পলিটেকনিক এডমিশ্যন টেষ্ট, চমুকৈ পেট বুলি কয়, যে পলিটেকনিক এডমিশ্যন টেষ্ট পেট 2019 আসাম। ইয়াতে গোটেইখিনি দিয়া আছে যে ইম্পৰ্টেণ্ট ডেটছ। ইয়াতে আপোনালোকে চাইছে যে অনলাইন ৰেজিষ্ট্ৰেশ্যন ষ্টাৰ্ট অন 1/3/2019, যে মাৰ্চৰ 1 তাৰিখৰ পৰা এই পলিটেকনিকৰ এডমিশ্যন টেষ্ট যিটো হ'ব, পেট যিটো এণ্ট্ৰেন্স বুলি কওঁ আমি, সেইখন হ'ব আমাৰ, সেইখনৰ কাৰণে ৰেজিষ্টাৰ ষ্টাৰ্ট আমাৰ হ'ব 1 মাৰ্চৰ পৰা। আৰু অনলাইন ৰেজিষ্ট্ৰেশ্যন ক্ল'জ অন, আৰু সেইটো ক্ল'জ হ'ব 5 এপ্ৰিল, যে 5/4/2019 5 এপ্ৰিল তাৰিখত আমাৰ অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰাটো বন্ধ হৈ যাব। আৰু ইছ্যু অফ অনলাইন এডমিট কাৰ্ড, আৰু আমি এডমিট কাৰ্ডবোৰ সংগ্ৰহ কৰিব পাৰিম, আমাক এডমিট কাৰ্ড দিব 2/5/2019 আমাৰ মে' মাহৰ দুই তাৰিখত আমাৰ এডমিট কাৰ্ডবোৰ দিব, ডেট অফ এডমিশ্যন টেষ্ট। আৰু এডমিশ্যন টেষ্টটো হ'ব আমাৰ 19 মে'ত আমাৰ এক্সাম টেষ্টটো হ'ব। এতিয়া আকৌ কথা হ'ল যে আমাৰ এক্সামটো যে হ'ব, ফিজ কিমান লাগিব, এইটো ফিজ লৈ এটা কথা হয়। আমি ফিজ দিওঁতে, আমি যেতিয়া দিছিলোঁ 450 টকামান আমাৰ ফিজ কাটিছিলে, সেইটো আমাৰ এক্সামৰ কাৰণে, এণ্ট্ৰেন্সৰ কাৰণে তেওঁলোকে সেইটো চাৰ্জ কাটে আমাৰ। তো ইয়াতে গোটেইখিনি দেখা পাইছে যে অনলাইন ৰেজিষ্ট্ৰেশ্যন ষ্টাৰ্ট হ'ব 1 মাৰ্চৰ পৰা 1 তাৰিখৰ, যে অহা 1 তাৰিখৰ পৰা, মাৰ্চৰ 1 তাৰিখৰ পৰা আৰম্ভ হ'ব, আৰু এপ্ৰিলৰ 5 তাৰিখত অনলাইন ৰেজিষ্ট্ৰেশ্যন আমাৰ বন্ধ হৈ যাব, আৰু মে' মাহৰ 2 তাৰিখৰ পৰা আমি এডমিট পাম, মে' মাহৰ 2 তাৰিখত। আৰু মে' মাহৰ 19 তাৰিখত আমাৰ ফাইনেল যিটো পলিটেকনিক এডমিশ্যন টেষ্ট, সেই টেষ্টটো হ'ব। অকল এইটো আকৌ কথা ক'ব যে আপোনালোকে সুধিব পাৰে যে কিমান মাৰ্ক পালে পাছ, সেইবোৰ নহয়, এইটো আপোনালোকক পিছত জনাই দিম। ইয়াৰ কাৰণে মেৰিট লিষ্ট হয়, কেনেকুৱা কিমান মাৰ্ক পালে হ'ব, মই ইয়াৰ ওপৰত ইয়াৰ আগতেও বহুত ধৰণৰ ভিডিঅ' বনাইছিলোঁ, বা মই নিজেও এইটো এক্সাম দিছিলোঁ, মই নিজেও পলিটেকনিক পঢ়ি আছোঁ। তো গোটেইখিনি ডিটেইলছ আপোনালোকক জনাম। যদি আপোনালোকে আগ্ৰহী যে জুনিয়ৰ ইঞ্জিনিয়াৰিং বা পলিটেকনিক পঢ়িম, তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। জুনিয়ৰ ইঞ্জিনিয়াৰিং বা পলিটেকনিকৰ ওপৰত যিমানখিনি ইনফৰ্মেশ্যন আপোনালোকৰ জানিবলগীয়া থাকে বা যিমানখিনি ইনফৰ্মেশ্যন মই পাওঁ আপোনালোকক দিয়াৰ কাৰণে চেষ্টা কৰিম, তাৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। মই যিমানখিনি দিওঁ আপোনালোকে যাতে ন'টিফিকেশ্যন পায়। আৰু ইয়াতে দিছে টেষ্ট প্ৰগ্ৰাম, আমাৰ টেষ্টটো হ'ব যিটো পেট এক্সাম, পেট এক্সামটো আমাৰ 19 মে'ত হ'ব 10:00 পৰা 12:00, 2 ঘণ্টীয়া এক্সাম হ'ব।
ইয়াতে দুইগণীয়া এক্সাম, ইয়াত মেইনলি আমাৰ 9-10 যিটো মেথছ আৰু ছায়েন্স আছিলে, এই মেথছ আৰু ছায়েন্সৰ ওপৰত বেছ কৰি সেই পেট এক্সামটো হ'ব। কুৱেশ্যন সিমান হাৰ্ড নাহে, টেনশ্যন কৰিব নালাগে। কেনেধৰণৰ কুৱেশ্যন আহে সেইবোৰো জনাই দিয়াৰ কাৰণে মই পিছত চেষ্টা কৰিম। আৰু ফুল মাৰ্ক 100 থাকিব, আৰু এইটো হ'ব কুৱেশ্যন টাইপ অফ কুৱেশ্যন। ইয়াতে দেখা পাইছে যে টাইপ অফ কুৱেশ্যন পেপাৰ, ইয়াতে মাল্টিপুল চইচ কুৱেশ্যন, ইয়াতে কুৱেশ্যন এটা দিয়া থাকিব আৰু সেই কুৱেশ্যনৰ তলত 4টা অপশ্যন দিয়া থাকিব, অপশ্যনখিনি আপুনি কারেক্ট করব লাগিব। তো এইখিনিয়ে মেইনলি আপনার আমার পলিটেকনিক এডমিশন টেস্টর মূল ইনফরমেশন ফার্স্ট আহি গৈছে। এটো ইয়াতে দেখা পাইছে DTE গভটত, আপনাদের ডিটেলস যদি চাবলগীয়া আছে চাব পাৰে, যে আমার ডাইরেক্টর অফ টেকনিক্যাল এডুকেশন আসাম, ইয়াতে চাব পাৰে। তো আৰু যদি কিবা জানিবলগীয়া থাকে কমেন্টস করব, নহলে মই মোৰ হোৱাটছআপ গ্ৰুপৰ লিংক দিম ডিসক্রিপশনত, সেইটো গ্রুপত এড হ'ব। গ্রুপত এড কৰি মোক পার্সোনালভাৱে মেসেজ কৰিব, নহলে গ্ৰুপত মেসেজ দিব, আপোনালোকক জনাৰ কাৰণে চেষ্টা কৰিম। তো থ্যাংক ইউ ফর ৱাটচিং।